নমস্কাৰ। আজিৰ আবৃত্তি অনুষ্ঠানত শ্ৰদ্ধাৰ অভিজ্ঞান অনুৰাগ দেৱৰ দ্বাৰা নিৰ্বাচিত কবিতাটো হৈছে সৰু ইন দ্য টাইম অৱ কৰোণা। কবি শ্ৰীযুত ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী। আহক কবিতাটো শুনো। সৰু ইন দ্য টাইম অৱ কৰোণা। লকডাউন শিথিল কৰিছে, প্ৰমোদ ভ্ৰমণত এখন টেক ওলাই যাওঁ বুলি বেলজিয়াম আইনাৰ সন্মুখত ৰলোঁ। সুসীমাজি অলপ ঠিক কৰি লওঁচোন, নাক মুখ চুলি কিনো আচৰিত, আইনাত মানুহজন নাই, কাকনো সজাওঁ মই মানুহজন বুলি। বহু দিনৰ মূৰত উকি মাৰি অহা ৰেলগাড়ীৰ শব্দ শুনি খিৰিকীখন খুলি বাহিৰলৈ চালোঁ। চলন্ত ৰেলগাড়ীৰ আগে আগে উন্মাদৰ দৰে দৌৰি আছোঁ মই, কাক জানো চিঞৰি চিঞৰি। যক্ষৰ দৰে সাঁচি থোৱা যোৱাবেলি বিদেশৰ পৰা অনা মাৰ্টিনিৰ বটলটো উলিয়াই লৈ বেলকনিত বহিলোঁ। অলপ উপভোগ কৰোঁচোন লকডাউন সন্ধিয়াৰ নিৰ্জনতা। গিলাচত এটা পেগ, কেইটামান বৰফৰ টুকুৰা। চুমুকটো দিওঁতেই গম পালোঁ ওঠৰ পৰা ডিঙিৰ মাজেৰে পাৰ হৈ গৈছে তেজৰ সোঁতা এটা, তেতিয়াও গৰম হৈ থকা। বেলকনিৰ পৰা আন্ধাৰতে দূৰলৈ চালোঁ, ৰেলৰ চিৰিটো নাই, বৈ গৈছে কৰুণ নৈ শব্দৰে তেজৰ এখন নৈ। বহুদিন নবজোৱা একষ্টিক গীটাৰখনকে বজাওঁ বুলি উলিয়াই ল'লোঁ। ইৰোটিক গীত এটাকে গাওঁ, ফিল লাইক মেকিং লাভ। আঙুলিৰ স্পৰ্শত কঁপি উঠিল তাৰবোৰ। গীটাৰৰ সুৰত গাওঁ বুলি গীতটো অত দুটা লৰাওঁতে বুকুৰ পৰা ডিঙিৰে উজাই আহিল কাৰ জানো কান্দোন এটা। সমুদ্ৰত জোৱাৰ উঠাৰ দৰে কান্দোনৰ কোৰাচ এটা দিগন্তৰ সিপাৰৰ পৰা ধীৰে ধীৰে ওপৰলৈ উঠি আহিছে আৰু চকুৰ সন্মুখতে ডুব যাব লাগিছে সকলো। সমুদ্ৰত জোৱাৰ উঠাৰ দৰে কান্দোনৰ কোৰাচ এটা দিগন্তৰ সিপাৰৰ পৰা ধীৰে ধীৰে ওপৰলৈ উঠি আহিছে আৰু চকুৰ সন্মুখতে ডুব যাব লাগিছে সকলো। সাঁতুৰিব নজনাজনক তোমাৰ হাতখন অলপ আগুৱাই দিয়া, আহা মোৰ কাষ চাপি আহা, মই তোমাক তুলি ধৰিম ওপৰলৈ। ময়ো ক্লান্ত, মোকো অকণমান তুলি ধৰা, তুমি তেওঁক, তেওঁ আন এজনক। তোমাৰ নাম কি চিনি পাওঁ জানো, কিমানেই বা চিনি পায় মানুহে তেজৰ সম্পৰ্ককো। অথচ অনুভৱ হৈছে তোমাতকৈ আপোন দেখোন মোৰ কোনো নাই, অথচ অনুভৱ হৈছে তোমাতকৈ আপোন দেখোন মোৰ কোনো নাই। আছে জানো